এই মুহূর্তত গহপুরৰ বান শিবিৰত খবৰ লবলৈ উপস্থিত হৈছেহি অসম তৃণমূল কংগ্ৰেছৰ ৰাজ্যিক সভাপতি ৰিপুণ বৰা আৰু গহপুৰৰ যি ডাঠফলা আশ্ৰয় শিবিৰ আছে আৰু বৰ্ণাঢ্য কাষত তেওঁ দুখ দুৰ্দশাৰ খবৰ লৈছে। বান পৰিস্থিতি গহপুৰৰ তেওঁ পৰিদৰ্শন কৰিছে, মোৰ সতীৰ্থই দেখাব। এই মুহূৰ্তত তেওঁ বৰ্ণাঢ্যসকলৰ লগত আশ্ৰয় শিবিৰত যিসকল বৰ্ণাঢ্যই আশ্ৰয় গ্ৰহণ কৰি আছে তেওঁলোকৰ লগত তেওঁ কথা পাতি আছে, তেওঁলোকৰ দুখ দুৰ্দশাৰ খবৰ লৈছে। আপোনাৰ ওচৰলৈ আহিছোঁ, গহপুৰত বান পৰিস্থিতি পৰিদৰ্শন কৰিলে আৰু এতিয়া আহি পেলাই ডাঠফলা আশ্ৰয় শিবিৰত আপুনি কথা বতৰা পাতিছে, গতিকে ক'ত ক'ত এবাৰ বান পৰিস্থিতি গহপুৰত আপুনি পৰিদৰ্শন কৰিলে? নহয়, মই আজিহে আহিছোঁ, বাহিৰে গুৱাহাটীৰ পৰা আহিছোঁ, গতিকে মই খবৰটো পাই লৰালৰিকৈ আহিছোঁ। পানী অৱশ্যে ৰাস্তাত কমিছে, কিন্তু গাঁৱৰ ভিতৰত পানী আছে। এই মানুহখিনি ইয়াত অৱশ্যে আগতেও বানপানী হয়, কিন্তু এইবাৰ বৰ বেছি পৰিমাণে হৈছে। আজি চাৰিদিন ধৰি ইয়াৰ ৰাইজ এই গোটেই ডাঠকলা কওক, কাৱৈমাৰী কওক, বৰদলনি কওক, এই গোটেইবিলাক জেগাৰ ৰাইজ ইয়াত আহি আছেহি। ৰাইজৰ দুখ দুৰ্গতি এইটো সময়ত আমি চৰকাৰত নাই, নাথাকিলেও আমাৰ এটা দায়িত্ব আৰু জনপ্ৰতিনিধি হিচাপে বা ৰাইজৰ এগৰাকী সমাজসেৱক হিচাপে ৰাইজৰ এই বিপদৰ সময়ত ৰাইজৰ কাষত থিয় দিয়াটো মোৰ এটা নৈতিক কৰ্তব্য বুলি মই ভাবিছোঁ আৰু সেইকাৰণেই আহিছোঁ ৰাইজৰ কেঁচাৰ মাত দিব। যিহেতু আপোনাৰ জন্মভূমি গহপুৰ, গতিকে গহপুৰৰ যেতিয়া দুখ দুৰ্দশা হয় আপোনাৰ সেইখিনি চোৱাটো দায়িত্ব আৰু কৰ্তব্য। যিহেতু বৰ্ণাঢ্যসকলৰ লগত কথা পাতিলে, তেওঁলোকে কি কৈছে আপুনি? তেওঁলোকেতো তেওঁলোকৰ দুখৰ কথাই কৈছে, কঠীয়া নষ্ট হৈ গ'ল, ঘৰ দুৱাৰ ভাঙিছে, যি মাটি ৰুইছিলে সেইবিলাকো নষ্ট হ'ল, কঠীয়া নষ্ট হ'ল, ঘৰ দুৱাৰ ভাঙিছে, গতিকে তেওঁলোকৰ যথেষ্ট ক্ষতি হৈছে। এতিয়া গৈ আকৌ মানে ইয়াত বেমাৰ আজাৰো হৈছে, আকৌ গৈ এতিয়া নতুনকৈ কঠীয়া পাৰিব লাগিব, খেতি কৰিব লাগিব, আকৌ খং হয়, আকৌ বানপানী আহে নেকি। আৰু ইয়াততো ৰিলিফ কেম্পত জানে ল'ৰা ছোৱালী পঢ়া শুনা নাই, কিছুমান ল'ৰা ছোৱালী স্কুলৰ ল'ৰা ছোৱালী পঢ়া শুনা নাই, দুই এগৰাকী মহিলাটো গৰ্ভৱতীও আছে, গতিকে এনেকুৱা বিভিন্ন অসুবিধা তেওঁলোকৰ হৈছে। গতিকে সেই অসুবিধাবিলাকতো উপায় নাইকিয়া সকলোৱে আমি বহন কৰিব লাগিব, গ্ৰহণ কৰিব লাগিব। বান সমস্যা সমাধানৰ ওপৰত চৰকাৰে যেনেদৰে গুৰুত্ব দিব লাগে তেনেদৰে দিছে বুলি আপুনি ভাবে? চৰকাৰেতো একো গুৰুত্ব দিয়া নাই। এইবাৰ চাওক, টোটেল 94টা মাথাউৰি গোটেই অসমত নিয়মমতে এই মাথাউৰিবিলাক বনাব লাগিছিলে যোৱা জানুৱাৰী ফেব্ৰুৱাৰী মাহৰ ভিতৰত। চৰকাৰৰ প্ৰথম কথা টকা নাই, চৰকাৰখন গোটেই 150,000 কোটি টকা ধাৰত আছে। চৰকাৰে অকল ধাৰ লৈছে কেৱল হিতাধিকাৰীক দিবৰ কাৰণে, তাৰ বাহিৰে চৰকাৰৰ কোনো উন্নয়ন নাইকিয়া। ভোটৰ আশাত অকল হিতাধিকাৰীক ইণ্টেক্ট ৰাখিবৰ কাৰণে তেওঁলোকে অকল হিতাধিকাৰীক দিছে। আজি 22,000 কোটি টকা ঠিকাদাৰবিলাকক দিবলৈ আছে, যাৰ কাৰণে ঠিকাদাৰবিলাকে কাম নাই কৰা। গতিকে আজি যোৱা জানুৱাৰী ফেব্ৰুৱাৰী মাহত মাথাউৰিবিলাক ৰিপেয়াৰ হ'ব লাগিছিলে, নহ'লে তাৰপিছততো ইলেকশ্যন আহিল, ইলেকশ্যন বুলিতো চৰকাৰেতো আৰু চব কথা বাদেই দিলে। গতিকে এইটো চৰকাৰৰ গোটেই দোষত, আৰু চৰকাৰে জানে অসমত প্ৰতি বছৰে বানপানী, জুন জুলাই মাহত বানপানী হয় সাধাৰণতে, এইটো চৰকাৰে জানে। আৰু জনাৰ পিছত এতিয়া চৰকাৰে পশু খাদ্য ষ্টকত নাই, চৰকাৰ যিটো নিয়মতে বাফাৰ ষ্টক ৰাখিব লাগে পশু খাদ্য ষ্টকত নাইকিয়া, আজি তাৰ কাৰণে জীৱ জন্তুবিলাকে কষ্ট পাইছে। আৰু ৰিলিফ যিটো মানুহক দিছে সামান্য পৰিমাণৰ চাউল আৰু দালিটো দিছে, বাকী কেম্পত থকা আৰু গাঁৱত যিবিলাক মানুহ হৈছে তেওঁলোকক আজিহে ৰিলিফ দিছে, তেওঁলোকৰ কাৰণে ৰিলিফৰ চাউলেই নাই। তেওঁলোকৰ চাউল আনোতেই ইমান দিন লাগিছে, আজি 4 দিন হ'ল, আজি 4 দিন মানুহ পানীত আছে। গতিকে কেম্পত থকা মানুহখিনিক বাৰু ৰিলিফ দিছে, কিন্তু গাঁৱত যিখিনি মানুহ ঘৰত আছে কেম্পলৈ অহা নাই, সেই মানুহখিনিয়ে ৰিলিফ পোৱা নাই এতিয়া, সেই মানুহখিনিয়ে আজিহে পাইছে, তেওঁলোকৰো ঘৰ দুৱাৰ চব গৈছে। গতিকে এইটো চৰকাৰে যেনেধৰণে দিব লাগে তেনেদৰে, আৰু চৰকাৰে এইটো দুখৰ কাৰণে হৈছে, কাৰণ মাথাউৰিবিলাক যদি ঠিকমতে ৰিপেয়াৰ কৰিলেহেঁতেন আজি এতিয়া এইবাৰ আপোনাৰ 8টা নে 9টা মাথাউৰি ভাঙিছে। গতিকে এই মাথাউৰি ভঙাৰ কাৰণটোৱেই হৈছে ৰিপেয়াৰ নকৰা। এইডোখৰতে গহপুৰ যি নগৰৰ মাছমজিয়া সত্ৰং নদী, এইবাৰো কিন্তু কালৰূপ ধাৰণ কৰি বহু পৰিয়াল কিন্তু মাটি ভেটি গ'ল। গতিকে সত্ৰং নদীৰ বছৰি কোটি কোটি টকা আহে বা গাৰ্ডৱাল নিৰ্মাণ হয়, গতিকে এই সম্পৰ্কে আপুনি কি? এই সম্পৰ্কত সেইটোতো সত্ৰং নদীখন এখন ক্ষীৰতী ঘাইত পৰিণত হৈছে। আপোনালোকে জানে যে প্ৰতি বছৰেই আমি সকলোৱে জানো যে তাত কোটি কোটি টকা আহিছে এই কেইবছৰত, বিশেষকৈ 10টা বছৰত, মোটামুটি মই 10টা বছৰ বুলিয়েই কৈছোঁ। গতিকে দেখোঁ যে টকাবিলাক কিন্তু সেইধৰণে সদ্ব্যৱহাৰ হোৱা নাই, আৰু সেইকাৰণে কিছুমান ঠিকাদাৰক
আৰু তেওঁলোকৰ মাজত মন্ত্ৰী আমোলাৰ মাজত মন্ত্ৰী বিষয়াৰ মাজত মন্ত্ৰী বিধায়ক সকলোৰে মাজত কমিশনৰ অংকতেই গোটেই কামটো সদায় এনেকুৱা হৈ গৈ আছে। মন্ত্ৰী পীযুষ হাজৰিকাই তেওঁ দাবী কৰে যে তেওঁ এই সময়ছোৱাত যথেষ্ট মথাউৰি তেওঁ নিৰ্মাণ কৰিছে, এনেদৰে কয়, বিভাগে যথেষ্ট কাম কৰিছে বুলি কয়। তেওঁতো দাংটোক মৰা কথা, উফাই দাং মৰা কথা আপোনালোকে জানে। তেওঁলোকে আজি সেইটো বাদ দিয়ক, আজি এজন কেন্দ্ৰীয় মন্ত্ৰী আহি বানপানী চোৱা নাইকিয়া, এজন কেন্দ্ৰীয় মন্ত্ৰী অকল টেলিফোন এটা কৰিলেইতো নহ'ব। আৰু পীযুষ হাজৰিকাই এইবিলাক কথা ক'লে কি হ'ব, তেওঁ নিজে বিভাগীয় মন্ত্ৰী, তেওঁ কিয় মাথাউৰিবিলাক আজি 94টা মাথাউৰি, আজি 9টা মাথাউৰি ভাঙিছে, আজি ধেমালিকে দলং কেইবাখনো উটুৱাই নিছে, মাথাউৰি ভাঙিছে, বাকী ঘৰ দুৱাৰ ভঙাটোতো বাদেই। গতিকে তেওঁলোকৰ আজি ঠিকাদাৰবিলাকক পইচা দিব নোৱাৰাৰ কাৰণে ঠিকাদাৰে কাম কৰা নাইকিয়া। আৰু মজবুত মাথাউৰি কিয় নবনায়, মজবুত মাথাউৰি বনাব লাগে। তেওঁলোকে বালিৰ মাথাউৰি বনাই উদ্দেশ্যটো হৈছে এইবাৰ আকৌ ভাঙক, ভাঙিলে আকৌ আমি ৰিপেয়াৰ কৰিবৰ কাৰণে ৰিপেয়াৰৰ নামত আমি আকৌ পইচা দিব পাৰিম। গতিকে এই গোটেই অসমৰ বান পানীৰ সমস্যাটো তেওঁলোকে ৰাজ্যৰ সমস্যা হিচাপে লোৱা নাইকিয়া, তেওঁলোকে নিজৰ ইনকামৰ এটা পথ হিচাপে লৈছে বানপানীৰ যোগেদি, যাতে তেওঁলোকে ক্ষীৰতি গাই হিচাপে যাতে ব্যৱহাৰ কৰিব পাৰে, সেই উদ্দেশ্যত তেওঁলোকে লৈছে। নিশ্চয়, ধন্যবাদ জনাইছোঁ। আৰু এয়া আছিল অসম তৃণমূল কংগ্ৰেছৰ ৰাজ্যিক সভাপতি ৰিপুণ বৰা, আৰু তেওঁ এনেদৰে বৰ্ণাঢ্যৰ খবৰ ল'বলৈ উপস্থিত হ'লহি গহপুৰৰ দাসপলাৰ আশ্ৰয় শিবিৰত।